তোমালোকে এয়াৰ স্ক্ৰীণত কি দেখিছা কবিতা হীৰা নয়ন ৰূপম গাৰ্গী এইবোৰ হৈছে একো একোটা নাম হয়নে নহয় আমাক নাম লাগে পৰিচয়ৰ কাৰণে কাৰণ আমি সকলোবোৰেই মানুহ আমাক যদি এ প্ৰত্যেকে এটা এটা নাম দিয়া নহয় তেতিয়া বাৰু আমাৰ কিমান অসুবিধা হ'ব আমাক চবৰে অঁ মানুহ ইফালে আছোন হয় মানুহক এনেকৈ মাতিলে আমি জানো বুজি পাম নাপাম সেইকাৰণে আমাক সকলোকে এটা এটা নাম দিয়া হৈছে কোনোবাৰ নাম যদি কবিতা কোনোবাৰ নাম হীৰা কোনোবাৰ নাম নয়ন কোনোবাৰ নাম ৰূপম কোনোবাৰ নাম গাৰ্গী ঠিক তেনেকৈ আৰু কিছুমান নাম আছে ধৰা কৃষ্ণ পণ্ডিত জ্ঞানী মূৰ্খ সূৰ্য এতিয়া কোনোবাই যদি তোমাক বা মোক আমাক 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 এটা মূৰ্খ নাম দিলে সেই মূৰ্খ নামটো দিয়াৰ কাৰণে আমি কি আমি মূৰ্খ হৈ যাম নেকি কেতিয়াও নহওঁ হয় নে নহয় কোনোবাই যদি তোমাক কৃষ্ণ নাম দিলে কৃষ্ণ নাম দিয়াৰ লগে লগে তুমি কি ভগৱান কৃষ্ণ হৈ যাবা নেকি কেতিয়াও নহয় আৰু কোনোবাই তোমাক পণ্ডিত নাম দিলে তুমি পণ্ডিত হ'বা নেকি বা জ্ঞানী নাম দিলে তুমি জ্ঞানী হ'বা নেকি নাম দিলেই যে তুমি সেই নামৰ অৰ্থমতেই তুমি হ'বা তোমাৰ ব্যক্তিত্ব সেনেকুৱা হ'ব সেইটো কথা নহয় সেই ব্যক্তিত্বটো আমাৰ আমাৰ ব্যক্তিত্বৰ পৰিচয় দিয়ে কোনে আমাৰ কৰ্মই আমাৰ কৰ্মহে আমাৰ আচল পৰিচয় এতিয়া তোমাক যদি কোনোবাই মূৰ্খ বুলি কয় তুমি মূৰ্খ হৈ যদি তুমি বহুত ভাল কাম কৰা তেতিয়া সেই মূৰ্খ নামৰ কোনো অৰ্থই নাথাকে কাৰণ তোমাৰ আচল পৰিচয় তোমাৰ ব্যক্তিত্বত তুমি যদি কৰ্মৰে নিজৰ পৰিচয় দিয়া সেইটোৱে আমাৰ আচল পৰিচয় নামটো মাত্ৰ আমাৰ এটা চিনাকি মাথো হয়নে আমাৰ আচল পৰিচয় দিয়ে আমাৰ কৰ্মই নামৰ লগত কৰ্মৰ কোনো সম্বন্ধ নাই আমি সদায় নিজৰ কৰ্ম কৰিলেহে আমাৰ নাম উজ্জ্বল হৈ পৰিব কৰ্মতহে আমাৰ নাম উজ্জ্বল হ'ব নামেই আমাক উজ্জ্বল নকৰে কৰ্ম কৰিহে আমি সেই নামটো উজ্জ্বল কৰিম এতিয়া মোৰ নাম যদি কোনোবাই কৃষ্ণত হয় মই যদি সঁচাকেই কৃষ্ণৰ নিচিনা ইমান ভগৱানৰ নিচিনা কৃষ্ণৰ নিচিনাতো কোনো হ'ব নোৱাৰে যদি তুমি বহুত উদাৰ হোৱা বহুত ভাল হোৱা তেতিয়া মোক তেতিয়াক কি ক'ব মানুহে তোমাৰ যদি ব্যৱহাৰ পাতি ভাল হয় তোমাৰ যদি সকলোৰে প্ৰতি দয়া ভাৱ কৰা সকলোকে সহায় কৰা তে তোমাক ক'ব বা ইয়াৰ নামটোও কৃষ্ণ ইয়াৰ ব্যৱহাৰ পাতি কামবিলাকো কৃষ্ণৰ দৰে হয়নে কিন্তু তোমাৰ যদি নামটো কৃষ্ণ হয় কৃষ্ণ হোৱাৰ পিছত তুমি যদি বদমাছি কৰা সকলোৰে লগত কাজিয়া পেচাল কৰি ফুৰা হয় নহয় তেতিয়া তোমাক তুমি ধূৰ হোৱা দুষ্ট হোৱা তোমাক কি ক'ব ইয়াৰ নাম কৃষ্ণ হ'বই নালাগিছিলে ইমান বদমাছ কৃষ্ণ নামৰ লগত ইয়াৰ কোনো মিলেই নাই সেনে ক'ব হয়নে নহয় আমাৰ আচল পৰিচয় হ'ল আমাৰ কাম কামৰ জৰিয়তে কামৰ জৰিয়তে আমাৰ নাম উজ্জ্বল হ'ব সেইকাৰণে নামৰ লগত নামৰ অৰ্থৰ লগত নাম দিলেই যে আমি সেই নামটোৰ আমি সেইটো অৰ্থ হ'ব সেইটো কেতিয়াও নহয় আমি কাম জৰিয়তে কাম কৰিহে আমি আমাৰ নাম উজ্জ্বল কৰিব পাৰিম আমি আজি পঢ়িব গৈ আছোঁ আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত নিৰ্ধনী নামৰ অধ্যায়টো নিৰ্ধ্বনি নিৰ্ধনিয়ো তেনেকুৱাই এটা নাম বলাচোন মই তোমালোকক এতিয়া নকওঁ নিৰ্ধ্বনি পাঠটোৰ জৰিয়তে আমি কিনো বুজি পাওঁ ব'লা আমি আজি পাঠটো এবাৰ আগতে পঢ়ি লওঁ নিৰ ধ্বনি ধন্যবাদ